আইছে দেই এতিয়া এটো সিজ কাগজ মাইব নে হয় সিজ কাগজ ও বাহ বাহ গুটেই জ্ঞানখিনি দিছে আৰু দেই এখিনি জ্ঞান কেতিয়াও জীৱনত পোৱা নাছিল আসলতে সময় সুবিধা কোনো লাগে নহয় লাগে এটা কোনবাই বনাই থাকোতে আজি সকলো ফলে এই গুটেই আপোনাৰ সকলোবোৰ আপুনি ষ্টক ৰাখে আৰু হয় সকলো বিলাক ষ্টকত আছে হয় ঢোলটো বজাওঁতেতো আমি শুনি আৰু হৈ যায় কিন্তু কিমান একেবাৰে নতুন নেকি এইটো একেবাৰে নতুন খুলিছে এইটো আপোনালোকে পঞ্চটোৱে দি আছে যেতিয়াৰ পৰা আপুনি কৈছে বাইকে ভিনীকে ইয়ালৈকে মাতি দে বিটুলে কৈ দে এ তয়ে কচোন এনেই মাৰিলে ভাল নহ'ব নেকি এনেই মাৰিলে ইয়াক বেছিকৈ কাটি দিব অ বেছিকৈ কাটি দিব পাউডাৰ মাৰিলে ই কমকৈ কাটিব কম কমকৈ কাটিব হয় বাহ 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 আপুনি ইমান ধুনীয়াকৈ বুজাইছে ইমান মৰম কৰি আপুনি মৰমতে আপুনি বুজাইছে হয় মৰমেৰে বুজাইছে সাউন্ড ভাল হয়ে হয়ে আহি আছে না হয় বিহু বিহু লাগিছে দেখুন একদম বিহু বিহু লাগিছে নয় কয় এতিয়া আপুনি এটা কথা কওকচোন কৈ দিওঁ এতিয়ালৈকে এই মুহূৰ্তলৈকে এই ঢোলটোৰ ওপৰত আপুনি কিমান সময় দিলে কেই ঘণ্টা দিলে মানে চোৱাবৰ কাৰণে হয় এটা ঢোল আকৌ ছালখন কেনেকে লগা সেইটো চাম আকৌ দেই ছালখন সেইটো ভাল লাগিব জানটো তুমি কৰা নহয় পুৰা তুমি কিয় গগনা বনোৱা নাই হয় ভাল ভাল সিদিনা চাইছিলে নহয় এক্সিবিশ্যন এতিয়া এইটো এবাৰ আপুনি এনেই চাব নহয় আৰু এইটোকা এক্সট্ৰাখিনি কাটি নিদিয়ে নেকি এইখিনি মানে আকৌ ভৱিষ্যত ক'ৰবাত যদি চিকি যায় জইন কৰিবলৈ সুবিধা হ'ব হয় হয় সেইকাৰণে সেইটো থৈ দিছে নে হয় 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 ষ্টকত থৈ দিছে এতিয়া আপুনি সুৰটো যিটো পিটছত বান্ধিছে সেইটো মানে আপুনি ভাল পাইছে নহয় এইটো কাৰেক্ট বুলি আপুনি গম পাইছে এতিয়া আপুনি ইমানখিনি এক্সট্ৰা থৈ দিছে নহয় হয় হয় কামত দিব নহ'লেও জইন কৰিব পাৰি আৰু নিশ্চয় নিশ্চয় পৰা হয় হয় মানে যিজনে ঢোলটো নিব হয় তেখেতে ফটকা বহুত উলিয়া হয় হয় কাটো কৰিব হয় বুজিলো হয় হয়
এতিয়াটো কাইলে বজাবই নি আলি আলি গাঙত কালি আলি গাঙত কিমান দূৰত হৈছে বেছিটো নহয় ইয়াৰ পৰা 1.5 কিলোমিটাৰ 1.5 কিলোমিটাৰ ন হয় মই আলি আলি গাঙ কেতিয়াও চাই পোৱা নাই এইটো এটা ষ্টাইলত বান্ধিছে আপুনি পকাই পকাই স্প্ৰিং টাইপৰ হয় সেইকেইজন আহিব নেকি এতিয়া শিল্পীকেইজন দেৰিকে আহিব হয় এতিয়া ইয়াত কেনেকে গাঁঠিব এই যে হেৰিত যে গামোচাখন পানিব নেকি এতিয়া কেনেকে ওলমাব ওলমাবলৈ তেওঁলোকৰ কাপোৰ আছে হয় হয় সেইখনে আৰু এতিয়া এইটো হেৰি হৈ গৈছে হয় হয় চাহটো খাই ল'ব নি গৈ দিয়ক হয় চাহটো খাই লওঁ আহক আহক ঠাণ্ডা হৈ যাব নহয় আহক চাহ খাওঁ